হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা ৰাখিছোঁ খবৰ নিশ্চয় ভালেই। আজি মই এটা আপোনালোকৰ আগত ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে গাহৰিৰ লগত লাই শাক। যদি আপোনালোকে চাই ভাল পায় তেন্তে মোৰ চেনেলটো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, লগতে মোক ছাবস্ক্ৰাইব কৰি দিব। প্ৰথমতে মই গাহৰিখিনি কুকাৰত বইল কৰি ল'লোঁ। তাৰপিছত এতিয়া তেল নিদিয়াকৈ এখন কেৰাহীত ভাজি লৈছোঁ। তাৰপিছত আন্দাজ মতে নিমখ দি দিম। সেয়া নিমখ আন্দাজ মতে দি দিছোঁ। গাহৰিত তেল নিদিলেও হয়, তাৰপৰা তেল ওলায়ে। এয়া তেল ওলাই গ'ল। পিঁয়াজ দি দিছোঁ এতিয়া অকণমান। কেঁচা জলকীয়া কেইটামান ফালি ফালি দি দিছোঁ। এয়া নহৰু আদা। ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াত দিম হালধি, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, আৰু চিকেন মছলা অকণমান দি দিছোঁ। এইখিনি ভালদৰে লৰাই দিছোঁ। এইখিনি চাওক, এই ধুনীয়াকৈ তেল ওলাই গৈছে। এতিয়া বিলাহী কেইটুকুৰামান দি দিছোঁ। এতিয়া ইয়াত দিম লাই শাক। এইখিনি লাই শাকখিনি কাটি লৈছোঁ। কাটি পিনে ইয়াত দি দিছোঁ। এতিয়া গলিব দিম অলপ লাই শাকখিনি। এয়া চাওক, গলি গৈছে ধুনীয়াকৈ। এইখিনি খাবলৈ বহুত সোৱাদ হ'ব। গোন্ধটো বহুত ধুনীয়া মাৰিছে। এইখিনি মই এতিয়া ভালকৈ বাচন এপাত লৈ লৈছোঁ। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব পাৰে। যদি ভাল পায় মোক কমেণ্ট কৰিব। মইতো খাবলৈ ভালেই পাওঁ গাহৰিৰ লগত লাই শাক। আপোনালোকে কেনেকুৱা পালে জনাব। যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।